হেল্ল' বন্ধু বান্ধৱীসকল, ৱেলকাম বেক টু শংকৰদেৱাইল। আজি একেলগতে দুটা সাপ উদ্ধাৰ কৰা হ'ল আৰু ভিডিঅ'টো একেলগতে কৰা হ'ল। পিছলৈকে ভিডিঅ'টো চাই থাকক। এটা হৈছে ঘিলামৰা ঘটাপৰা অঞ্চলৰ পৰা আৰু এটা হৈছে ঘিলামৰা দেউলীয়াগাঁও অঞ্চলৰ পৰা। দুয়োটাই বিষাক্ত সাপ নহয়, এটা হৈছে ধুন্দুলি ফেটি আৰু এটা হৈছে মুচুৰা গুম। ক'ৰ পৰা কিদৰে উদ্ধাৰ কৰা হ'ল, ক'ত সোমাই আছিল, সকলোখিনি দেখাই আছোঁ। পিছলৈকে ভিডিঅ'টো চাই থাকক। আৰু যদিহে মোৰ চেনেললৈ আপুনি নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিলে, ভিডিঅ'টো লাইক এটা কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি মোৰ ভিডিঅ'ত কিবা ভুল দেখিছে, ভুলবোৰ কমেণ্ট বক্সত গৈ আঙুলিয়াই দিব বুলি আশা ৰাখিলোঁ। পিছলৈকে এতিয়া ভিডিঅ'টো চাই থাকক, সকলোখিনি দেখাই আছোঁ। এইডালৰ ভিতৰতে আছে বুলি কৈছে, চোৱা যাওক। এইটো চাওক, পিছৰ ফালটো দেখা গৈছে। দেখা যাওক এতিয়া কেনেকৈ উদ্ধাৰ কৰিব পাৰি, গোটেই ভিডিঅ'টো চাই থাকোঁ। আগলৈ গৈ আছে, till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase. Rosak dhunduli feti, gum pajati hapa abhikhatto. Thai bhele yak dhunduli feti, dhunduli gum buli ko hai. Itu hai. We'll go through the wastelands, through the highways. Till my shadow turns to sun rays and I... অবিষাক্ত সাপবোৰ আমাৰ যদি বাৰীত থাকে, বিষাক্ত সাপ নাহে, গম পাইছেনে?
অবিষাক্ত হাব আমার যদি বাইট থাকে বিষাক্ত হাব নাহে আর ইহতে বেশিকে জিকা ভাত কেলা থাকা পুকুরাবো খায় যোন আমার কারণে ভাল মানে আকো এটা ঘটা বাবা আহি বাহিয়ে বাহিয়ে এইটো চাও হাবটো ঘটা এইটো গৈ আছে ঠিক আছে লৈ যাও তারপর দেখাই আছো আপোনাৰ ভিডিঅটো দেখা পালে এটা ঘটাপুৰা পা এটা নিজৰ গাঁৱে আমাৰ দেউলীয়া গাঁৱৰ পৰা ঘিলামৰা ঘটাপুৰাটো হৈছে ধুন্দুলি ফেটি আৰু ইটো ইমাৰ্জেঞ্চি থকাৰ কাৰণে মুছোৱা গুমটো আমাৰ গাঁৱৰ পৰা একেলগতে ধৰি লৈ অহা হ'ল এতিয়া ইয়াত ৰিলিজ কৰি দিছো অবিষাক্ত হাবাৰ কোনো টেনচন নাই মজাকৈ